ষ্টেডিয়ামত নিৰ্মাণ কৰা হৈছে উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে প্ৰথমটো উচ্চ প্ৰদৰ্শনকাৰী ক্ৰীড়া প্ৰশিক্ষণ আৰু পূৰ্ণবাহন কেন্দ্ৰ। অইল ইণ্ডিয়া লিমিটেড আৰু নুমলীগড় ৰিফাইনেৰী লিমিটেডৰ আৰ্থিক সাহাৰ্যৰে নিৰ্মাণ কৰা এই হাই পাৰফৰ্মেন্স স্পৰ্টছ ট্ৰেইনিং এণ্ড ৰিহেবিলিটেশ্যন চেণ্টাৰটো ৰাজ্যৰ ক্ৰীড়া খণ্ডলৈ এক নৱতম সংযোজন। বৃহস্পতিবাৰে এই কেন্দ্ৰটো আনুষ্ঠানিকভাৱে মুকলি কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। অলিম্পিকত স্বৰ্ণ পদক প্ৰাপক অভিনৱ বৃন্দাৰ নেতৃত্বত এই ক্ৰীড়া প্ৰকল্প পৰিচালনা কৰা হ'ব। উচ্চস্তৰীয় ক্ৰীড়া প্ৰযুক্তি সম্পন্ন এই কেন্দ্ৰটোত অসমৰ বিশিষ্ট আৰু তৃণমূল পৰ্যায়ৰ খেলুৱৈসকলৰ বাবে বৈজ্ঞানিক মূল্যায়ন, ফিজিঅ'থেৰাপি আৰু পুনৰ্বাসনৰ সুবিধা থাকিব। তথ্যভিত্তিক মূল্যায়ন আৰু চিকিৎসাৰ বাবে কেন্দ্ৰটোত আছে বিশ্বমানৰ সঁজুলি। পৰিচৰ্যা আৰু প্ৰশিক্ষণৰ জৰিয়তে এই কেন্দ্ৰত ক্ৰীড়াবিদসকলক শাৰীৰিক আৰু মানসিক স্বাস্থ্য সুৰক্ষা প্ৰদান কৰা হ'ব। অভিনৱ বৃন্দা ফাউণ্ডেশ্যন, অইল ইণ্ডিয়া আৰু NRL অসম চৰকাৰ এই চাৰিটা প্ৰতিষ্ঠানে লগ লাগি যোৰহাটৰ এথলেটিকসকলৰ বাবে এটা আমি হাই পাৰফৰ্মেন্স চেণ্টাৰ স্থাপন কৰিছোঁ। প্ৰায় 23 কোটি টকা আমি ইয়াত ব্যয় কৰিছোঁ। বছৰি 2.5 কোটি টকাকৈ ইয়াৰ পৰিচালনাৰ দায়িত্ব ৰাজ্য চৰকাৰে ল'ব। ক্ৰীড়াবিদসকলৰ বাবে বহুখিনি সেৱা উপলব্ধ হয় এই কেন্দ্ৰত। খেলুৱৈসকলৰ বাবে এই কেন্দ্ৰত থাকিব উচ্চ পাৰদৰ্শিতাৰ ক্ৰীড়া প্ৰশিক্ষণৰ ব্যৱস্থা, শাৰীৰিক আৰু বায়'মেকানিকেল মূল্যায়নৰ ব্যৱস্থা, পুষ্টিগত মূল্যায়ন আৰু সমৰ্থনৰ ব্যৱস্থা, মানসিক মূল্যায়ন আৰু সমৰ্থনৰ ব্যৱস্থা আৰু পুনৰ্বাসন সেৱাৰ সৈতে আঘাতৰ পৰিচৰ্যাৰ ব্যৱস্থা। আৰোগ্য সেৱাৰ অধীনত কেন্দ্ৰটোত থাকিব ক্ৰিঅ'থেৰাপি, হাইপাৰবেৰিক অক্সিজেন থেৰাপি আৰু মাছাজ থেৰাপিৰ সুব্যৱস্থা। ক্ৰীড়াবিদসকলৰ পাৰদৰ্শিতা পৰীক্ষা কৰিবৰ বাবে এই কেন্দ্ৰত আছে অত্যাধুনিক পৰীক্ষাগাৰ। ই ভাৰতৰ ভিতৰতে এটা অত্যন্ত আধুনিক সৰ্বশ্ৰেষ্ঠ হাই পাৰফৰ্মেন্স চেণ্টাৰ হ'ব, যাৰ জৰিয়তে এথলেটিকসকলে তেওঁলোকৰ ক্ৰীড়াৰ প্ৰতিভা বহুগুণে বৃদ্ধি কৰিব পাৰিব। এই কেন্দ্ৰটোৰ জৰিয়তে অসমৰ ক্ৰীড়াবিদসকলে প্ৰশিক্ষণৰ বাবে এক বিশ্বমানৰ সুবিধা লাভ কৰিব। যোৰহাটত মুকলি কৰা এই কেন্দ্ৰই অসমৰ ক্ৰীড়াবিদসকলৰ বাবে যে সফলতাৰ এক দুৱাৰ মুকলি কৰি দিব সেয়া নিশ্চিত। যোৰহাটৰ পৰা দিগন্ত হাজৰিকা আৰু গৌতম বৰা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।